हेलो गाइस आपनाक स्वागतम जनाइছো आमार टिप्स अनलाइनर आजिर नतुन भिडिओ लय तो गाइस যদি আপুনি এজন স্টুডেন্ট আৰু আপুনি জীৱন প্ৰেৰণা স্কিমৰ কাৰণে এপ্লাই কৰিছিলে তেনে ক্ষেত্ৰত এইটো ভিডিও কল আপোনাৰ বাবে হ'বলৈ গৈ আছে কাৰণ জীৱন প্ৰেৰণা স্কিমত যোনসকলে এপ্লাই কৰিছিলে 10 ফেব্ৰুৱাৰী অৰ্থাৎ যোৱা 10 ফেব্ৰুৱাৰী তাৰিখে কিন্তু পইচা যি 2500 টকাকৈ প্ৰতি মাহে দিয়াৰ কথা আছিল এই প্ৰথম যেটো কিস্তিৰ প্ৰধান এই পইচাটো কিন্তু 10 তাৰিখে দিয়াৰ কথা আছিল মুখ্যমন্ত্ৰী নিজ মুখৰে কৈছিল মই আগত এটা ভিডিও বনাই দিছিলো সো মুখ্যমন্ত্ৰী নিজ মুখৰে কৈছিল যে 10 ফেব্ৰুৱাৰীত আপোনালোকৰ টকাখিনি হোমাব সো সেই টকাখিনি আপোনালোকৰ হোমাইছে না নাই বা মোৰ হোমাইছে না নাই কোন সকলৰ হোমাইছে কোন সকলৰ হোমোৱা নাই আৰু কেতিয়া হোমাব যি সকলৰ হোমোৱা নাই সেই সকলৰ কেতিয়া হোমাব এই সম্পূৰ্ণ সবিশেষ এইটো ভিডিওৰ জৰিয়তে জনাবলৈ গৈ আছো সো ভিডিওটো অলপ স্কিপ নকৰি সম্পূৰ্ণ একলৈ চাই থাকিব যদি আপোনালোকে এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখক সো বলক ভিডিওটো আৰম্ভ কৰো প্ৰথমতে আপোনালোকক দেখুৱাই দিম যে জীৱন প্ৰেৰণা স্কিমত যিসকলে এপ্লাই কৰিছিল সেই এপ্লাই কৰা প্ৰতিজন মানুহৰ এপ্লিকেশনটো মানে কিবা ৰিজেক্ট হৈছে নেকি যদি ৰিজেক্ট হোৱা নাই আপোনালোকৰ পইচা কোন তাৰিখে হোমাব বা কোন তাৰিখে হোমাইছে যদি হেতু মই চেক কৰি দেখাই দিম প্ৰথমতে মই দেখুৱাই দি আছো আপোনালোকৰ এপ্লিকেশনটো কোনটো পৰ্যায়ত আছে সো এইটো চেক কৰিবলৈ হলে আপুনি যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব লাগিব ওপেন কৰাৰ পাছত আপুনি সিম্পলি সাৰ্চ বাৰত গৈ টাইপ কৰিব DIDS জাস্ট এখানে লিখি সার্চ কৰি দিব যেতিয়া আপুনি DIDS লিখি সার্চ কৰি দিব DIDS লিখি সার্চ কৰি দিয়াৰ পাছতেই কিন্তু আপোনালোকৰ যিখন অফিচিয়েল ওয়েবসাইট আছে হৈ অফিচিয়েল ওয়েবসাইটত লৈ আহিব সো ইয়াতে কিন্তু মোক দেখা পাইছে মোৰ অফিচিয়েল ওয়েবসাইটত লৈ আছে মই লগ আউট কৰি আপোনালোকক দেখুৱাই দিছো অলৰেডি মোৰ লগইন কৰা আছে ইয়াতে যেতিয়া আপুনি এইটো পেজত আহিব এইটো পেজত আহাৰ পাছত আপুনি যদি লগইন মানে কৰা আছে তেনে ক্ষেত্ৰত লগইন আছে যদি আপোনালোকৰ লগইন নাই তেনে ক্ষেত্ৰত আপোনালোকে এইটো পেজত আহিব লাগিব সো যদি আপোনালোকৰ পেজটো ডেস্কটপ সাইট কৰা আছে তেন্তে অন কৰাই এনেবল কৰি দিব আৰু নহলে অফ কৰাই দিব সো মই ডেস্কটপ সাইটটো উঠাই দিছো ইয়াৰ পাছত আপুনি তলফালে স্ক্ৰল কৰিব যদি ইয়াতে স্ক্ৰল কৰে নাহে কিন্তু ইয়াতে আপোনাৰ মোবাইলটো ৰটেট কৰিব লাগিব এই মোবাইলটো ৰটেট কৰিব ৰটেট কৰাৰ পাছত ইয়াতে এটা অপচন দেখা পাব লগইন জাস্ট আপুনি এইটো অপচনত ক্লিক কৰি দিব লাগিব যেতিয়া আপুনি এইটো অপচনত ক্লিক কৰিব এইটো অপচনত ক্লিক কৰি দিয়াৰ পাছত যদি আপুনি ইয়াতে আপোনালোকৰ যিখন মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো দিব লাগিব আৰু পাসওয়াৰ্ড যেটো বনাইছিলে সেই পাসওয়াৰ্ডটো ইয়াতে এন্টাৰ কৰি জাস্ট লগইন অপচনত ক্লিক কৰিব লাগিব যদি আপুনি পাসওয়াৰ্ডটো পাহৰি গৈছে তেনে ক্ষেত্ৰত মোবাইল নম্বৰটো দি লগইন উইথ OTP অপচনত ক্লিক কৰি কিন্তু আপোনালোকে লগইন কৰিব পাৰিব সো লগইন হোৱাৰ পাছত মই হেখিনি দেখুৱাই দি আছো সো যেতিয়া আপোনালোকৰ লগইন অপচনটো অন হ'ব লগইন কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ এনেকুৱা এটা অপচন খোল খাব সো এনেকুৱা অপচন খোল খাব এনেকুৱা অপচন খোল খোৱাৰ পাছত আপোনালোকে দেখা পাব ইয়াতে সেভ আছে ইয়াতে ড্ৰাফট আছে ইয়াতে এপ্লাই আৰু এনৰোল আপোনালোকে যোনটো কৰিব লাগিব জাস্ট আপোনালোকে এই এনৰোল যি অপচন দেখা পাইছে এই এনৰোল অপচনত ক্লিক কৰিব লাগিব যেতিয়া আপুনি এনৰোল অপচনত ক্লিক কৰিব এনৰোল অপচনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে আপোনালোকৰ দেখা পাইছে আইডি এখন আপোনালোকৰ ৰেফাৰেন্স আইডি আছে ৰেফাৰেন্স আইডিটো ইয়াতে কিন্তু আহি যাব আহি যোৱাৰ পাছত আৰু ইয়াতে দেখা পাইছে নো অ্যাকশন নিডেড ইয়াতে কোনো ধৰণৰ অ্যাকশন ল'ব লগা মোৰ নাই সো মোৰ আইডিটো কমপ্লিট হৈ আছে মই যদি এতিয়া ইয়াতে আপোনালোকৰ ক্লিক কৰে ইয়াতে ক্লিক কৰি লোৱা মানে এপ্লিকেশন ইন ডিসবার্সমেন্ট যদি আপুনি এইটো অপচনত ক্লিক কৰে তেনে হতে দেখা পাব সো মই ইয়াতে ক্লিক কৰি দিছো ইয়াতে ক্লিক কৰি দিয়াৰ পাছত ইয়াতে কিন্তু আইডি আহি গৈছে আইডি আহাৰ পাছত তলফালে কিন্তু হেৰি কৈ আহিছে যে আপোনালোকৰ কলেজ অথৰিটি এপ্লিকেশন উইথ কলেজ অথৰিটি এইটো কিন্তু সাকসেসফুলি আছে 17 ডিসেম্বৰ 2025 এপ্লিকেশন উইথ ইউনিভাৰ্সিটি 20 ডিসেম্বৰ 2025 ত কিন্তু এপ্ৰুভ হৈছে এপ্লিকেশন উইথ প্ৰগ্ৰাম অফিচাৰ 23 ডিসেম্বৰ তাৰপিছত দেখা হৈছে এপ্লিকেশন ইন ডিসবার্সমেন্ট 23 ডিসেম্বৰ 2025 ত কিন্তু এখিনি কমপ্লিট হৈছে জাস্ট যদি আপোনালোকে তলফালে স্ক্ৰল কৰাৰ পাছত ইয়াতে কিন্তু এটা অপচন দেখা পাইছে কমপ্লিটেড জাস্ট ইন কমপ্লিট টু হোৱা নাই যেতিয়া কমপ্লিট হ'ব মানে অৰ্থাৎ যেতিয়াই পইচাটো একাউণ্টত সোমাব তাৰ পিছতে কিন্তু ইয়াতে কমপ্লিট দেখাব যদি কোনোবাৰ পইচা সোমাইছে তেনে ক্ষেত্ৰত কিন্তু ইয়াতে যদি কমপ্লিট দেখাইছে তেনে ক্ষেত্ৰত আপোনালোকক পইচাটো সোমাইছে আৰু যদি ইয়াতে কমপ্লিট দেখুৱা নাই তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ পইচাটো এতিয়ালৈকে সোমোৱা নাই আৰু যি এই জীৱন প্ৰেৰণা স্কিমৰ যি 2500 টকাকৈ প্ৰতি মাহে দিয়াৰ কথা আছিল এৰি কিন্তু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে কিন্তু নিজ মুখৰে কৈছিল যে 10 ফেব্ৰুৱাৰী তাৰিখে আপোনালোকক যিখন পইচা সেই পইচাটো কিন্তু আপোনালোকৰ একাউণ্টত সোমাই দিব সো এতিয়ালৈকে কিন্তু সেই পইচাখিনি সোমাই দিয়া নাই সো কেতিয়াবা সোমাই দিয়ে হেতু ওয়েট কৰিব লাগিব সো আজিৰ ভিডিওটো ইমানলৈকে আছিল ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব ভিডিওটো যদি হেল্পফুল বুলি ভাবে তেনেহলে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিওটো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থ্যাংক ইউ জয় অসম